তিতাবৰ বৰহুলাত হকাবু ঘটনা বৰহুলাৰ কলাপানীৰ ONGC তেলৰ খাদত অকাল মৃত্যুক হাবতি ললে এজন অভিযন্তাই ডিলিং কৰি থকা অৱস্থাতে দুৰ্ঘটনাত পতিত হৈ মৃত্যু খাবতি ললে সৌৰভজ্যোতি পাঠক নামৰ এজন যুৱকে। বিগত সময়ছোৱাত অতি দায়িত্ব সহকাৰে নিজৰ কৰ্তব্য পালন কৰি আহিছিল সৌৰভজ্যোতি পাঠকে। কিন্তু ডিলিং কৰা অৱস্থাত মূৰত পাইপ পৰি গুৰুতৰভাৱে আঘাত পাইছিল সৌৰভজ্যোতি পাঠকে। আঘাত গুরুতর হওয়ার পাছতে মৃত্যু হাবতি লয় অভিযন্তা সৌরভজ্যোতি পাঠকে। এই দুর্ঘটনা মানে পাইপ সেটিং করে আসলে একটু মানে হেই কপাল নিবলে কারণে সেই পাইপবিলা হে করে আসলে তখেতে পাইপ পড়ি তখেতর মূরত পড়ি তখেতর এটা আধা ঘন্টা পিছিয়ে মৃত্যু হয়েছে বলে গম পাইছো আমি। পাইপটো এটা আমি বলে দেখা নাই, তথাপি কিবা উপর লাগি আছে না কি বলে কোয়া শুনিছোহে মই এটা আহি পাইছোহিয়ে। মৃত্যু হোৱা সৌৰভজ্যোতিৰ ঘৰ যোৰহাটৰ পকামুৰাত। অভিযন্তাজনৰ মৃত্যুৰ খবৰ পোৱাৰ পাছতেই ঘৰখনত এক বুজাব নোৱাৰা পৰিস্থিতিৰ সৃষ্টি হয়। তিতাবৰৰ পৰা মনজিত হাজৰিকাৰ ৰিপৰ্ট, অসম লাইভ 24।